Hello viewers, welcome to Food and Life X channel. পুনৰবাৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ আৰু আজি এই ভিডিঅ'ত মই আপোনালোকৰ ওচৰলৈ টেঙামৰাৰ চাটনি বা টেঙামৰাৰ টক কেনেকৈ বনাব পাৰি তাৰে ৰেচিপি লৈ আহিছোঁ। তেন্তে পলম নকৰি বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰেচিপিটোৰ বাবে এয়া মই টেঙামৰা এনেকৈ গুটি লৈ লৈছোঁ আৰু এইখিনি মই ভালদৰে চফা কৰি ল'ম আৰু ধুই অলপ পানীটো টুকি ল'ম। ইয়াৰ মই এইখিনি ওপৰৰ যিটো অংশ সেই ওপৰৰ অংশটো মই কাটি লৈছোঁ। এয়া ধুনীয়াকৈ কাটি উলিয়াই ল'লোঁ আৰু যি গুটি আছিলে গুটিটো আৰু তলৰ এনেকৈ যি ঠাৰি অংশ আছিলে সেইখিনি উলিয়াই মই কাটি পেলাইছোঁ। এইখিনি আমাৰ প্ৰয়োজন নাই, এইখিনি এতিয়া মই ধুই ভালকৈ শুকুৱাই ল'ম। আনফালে এনেকৈ মই কেৰাহী এখনত তেল গৰম কৰি ল'লোঁ আৰু তাতে 1/4 টিস্পুন pasfuron দিছোঁ আৰু সেইখিনি কিছু সময় মই ভাজি ল'ম। কিছু সময় ভাজি ল'লোঁ আৰু ইয়াত এতিয়া মই এইখিনি যি টেঙামৰাখিনি মই ভালকৈ ধুই চফা কৰি লৈছিলোঁ সেইখিনি তেলত দি দিছোঁ, গোটেইখিনি দি দিছোঁ আৰু এতিয়া এইখিনি কিছু সময় মই ভাজি ল'ম। খুব এটা সহজ ৰেচিপি হয়। কিছু সময় ভাজি ল'লোঁ আৰু ইয়াতে এতিয়া মই সামান্য নিমখ দিছোঁ। এয়া মই ক'লা নিমখ দিছোঁ ইয়াত। আপোনালোকে যদি বিচাৰে নৰ্মেল নিমখো দিব পাৰে। এইখিনি মই ভালদৰে মিক্স কৰি কিছু সময় ভাজি লৈছোঁ। এতিয়া এইখিনি যেতিয়া ভাজি গোটেইখিনি একেবাৰে গলি যাব সেই তেতিয়াহে এই টেষ্টটো ভাল হয় খাবলৈ। এতিয়া এইখিনি মই কিছু সময় ঢাকি দিম আৰু ল' ফ্লেমত সিজিবলৈ দিম। কিছু সময় সিজাই ল'লোঁ ল' ফ্লেমত আৰু এয়া চাওক ধুনীয়াকৈ গোটেইখিনি সিজি গৈছে। টেঙামৰাৰ বিভিন্ন সোৱাদ লগা ৰেচিপিৰ ভিতৰৰ এটা ৰেচিপি এইটো হয় টেঙামৰাৰ টক বা চাটনিৰ ৰেচিপি। আমি প্ৰায় বহুতেই এই ৰেচিপিটো ঘৰত বনাই খাইছোঁ নহয় জানো, কিন্তু যিসকলে এই ৰেচিপিটো এতিয়ালৈকে বনাই খাই চোৱা নাই তেওঁলোকে নিশ্চয় এবাৰ ঘৰত এই ৰেচিপিটো বনাই খাই চাব আৰু কেনেকুৱা পায় মোক কমেণ্ট বক্সত জনাবলৈ একেবাৰে নাপাহৰিব। আৰু খুব কম সময়তে বনাব পৰা এটা সোৱাদ লগা ৰেচিপি আৰু খুব কম ইনগ্ৰিডিয়েণ্টছ বা সামগ্ৰীৰে এই ৰেচিপিটো বনাব পাৰি। এইখিনি মই অকণমান ভাঙি দিলোঁ আৰু ইয়াতে এতিয়া মই ইয়াত খিচমিচ তিয়াই থৈছিলোঁ সেই খিচমিচখিনি ইয়াত দি দিছোঁ। খিচমিচৰ লগতে ইয়াত মই 1/2 টিস্পুন ধনিয়া পাউডাৰো দিছোঁ, 1/2 টিস্পুন জীৰা পাউডাৰ, 1/2 টিস্পুন চাট মছলা পাউডাৰ এড কৰিলোঁ। এতিয়া এই গোটেই মছলাখিনি টেঙামৰাখিনিৰ লগত ভালদৰে মিক্স কৰি লৈছোঁ আৰু ভাজি ল'ম। কিছু সময় মই ভাজি লৈছোঁ আৰু এতিয়া ইয়াতে মই অলপ পানী দিম। পানী দিলে ইয়াৰ মছলাখিনিৰ লগত টেঙামৰাখিনিৰ মিশ্ৰণটো খুব ভাল হয়, টেষ্টটো খুব ভাল ওলায়। সেইকাৰণে ইয়াত মই অকণমান পানী দি পিনে অকণমান লিকুইড কৰি লৈছোঁ যাতে গোটেই মছলাখিনিৰ লগত টেঙামৰাখিনি ধুনীয়াকৈ মিক্স হৈ যায়। আৰু ইয়াত মই প্ৰায় 1 কাপ জোখৰ পানী দিছোঁ। পানীখিনি দিয়াৰ পিছত এইখিনি এতিয়া মই কিছু সময় ঢাকি ৰাখিম আৰু ল' ফ্লেমতে এটা ধুনীয়া উতল আহি অকণমান সিজিবলৈ দিম। এয়া মই সিজিবলৈ দিলোঁ কিছু সময় আৰু এয়া চাওকচোন ধুনীয়াকৈ এটা উতল আহিছে আৰু গোটেই মছলাখিনিৰ লগত টেঙামৰাখিনি ধুনীয়াকৈ মিক্স হৈ গ'ল আৰু ইয়াত যি মই পানীখিনি দিছিলোঁ সেই পানীখিনিও শুকাই আহিছে, আগতকৈ ডাঠ হৈ গ'ল। কিছু সময় এইখিনি এনেকৈয়ে মই ভাজি ল'লোঁ। গোটেই টেঙামৰাখিনি ধুনীয়াকৈ গলি গ'ল আৰু মছলাখিনিৰ লগতো ধুনীয়াকৈ মিলি গ'ল। ইয়াত এতিয়া মই এইখিনি কাটি লোৱা গুড় মিহিকৈ কাটি লৈছিলোঁ সেইখিনি দি দিছোঁ আৰু টেঙামৰাখিনিৰ লগত মিক্স কৰি লৈছোঁ। ইয়াত মই 100 গ্ৰাম গুড় দিছোঁ। আপোনালোকৰ গুড়ৰ পৰিমাণটো
কম বেছি হ'ব পাৰে সেইখিনি টেঙামৰাখিনিৰ ওপৰতে নিৰ্ভৰ কৰিব যদি টেঙামৰাৰ পৰিমাণটো বেছি থাকে তেন্তে গুড়ৰ পৰিমাণো অকণমান বেছি লাগিব আৰু কম হ'লে গুড়ৰ পৰিমাণ কম লাগিব ইয়াত এতিয়া মই পানী অলপ দিছোঁ ইয়াতো মই প্ৰায় 1 কাপ জোখৰ পানী দিছোঁ আৰু পানীখিনি দি ভালদৰে মিক্স কৰি লৈছোঁ ভালদৰে এবাৰ পানীখিনি মিহলাই ল'লোঁ আৰু এতিয়া এইখিনি মই কিছু সময়ৰ কাৰণে ঢাকি দিম ল' ফ্লেমত আৰু ধুনীয়াকৈ গুড়খিনি গলি যাবলৈ অপেক্ষা কৰিম কিছু সময় মই ঢাকি সিজিবলৈ দিলোঁ আৰু এয়া দেখা পাইছে কিমান ধুনীয়াকৈ গুড়খিনি সিজি গ'ল আৰু গোটেই টকখিনিৰ লগত গুড়খিনি ধুনীয়াকৈ মিক্স হৈ গ'ল ভালদৰে মই উতলাই ল'লোঁ দেখা পাইছে ধুনীয়াকৈ উতলো আহিছে আৰু মোৰ টকখিনি হৈ গ'ল এবাৰ লৰাই দিলোঁ আৰু এতিয়া গেছৰ ফ্লেমটো বন্ধ কৰি কিছু সময় ঠাণ্ডা হ'বলৈ দিম আৰু মই বাতি এটাত উলিয়াই লওঁ তেন্তে এয়া আজিৰ টেঙা মিঠা টেঙামৰাৰ টক বা চাটনি ৰেচিপি একেবাৰে ৰেডি হৈ গ'ল আপোনালোকৰ বাৰু ভিডিঅ'টো চাই কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব আৰু যদিহে ভিডিঅ'টো চাই ভাল লাগিল তেন্তে লাইক এটা কৰিব শ্বেয়াৰ কৰিব আৰু যিসকল নতুন ভিউৱাৰ্ছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব তেন্তে পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ